নিশা অহা মুখলধাৰ বৰষুণৰ পিছতে কেইবাটাও স্থানত ভূমিস্খলন হৈছে আন কোনো কোনো স্থানত শিশু উটি যোৱা হৈছে আৰু গুৱাহাটী মহানগৰী সম্পূৰ্ণৰূপে কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছিলে সমান্তৰালভাৱে মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা বেতকুছি যি মণিৰাম দেৱান ট্ৰিড চেণ্টাৰৰ সমীপত থকা যি তিৰুপতি বালাজী মন্দিৰ আছে আৰু তিৰুপতি বালাজী মন্দিৰৰ সতীৰ্থ দৃশ্য দেখুৱাইছে যে সকলোফালে দশ দিশে পানীৰে ভৰি পৰিছে কোনোফালে এতিয়া যাবৰ কাৰণে উপায় নাই আৰু যিসকল ইয়াৰে লোক আহিছে বিশেষকৈ ভক্ত আহিছে জুলাই মাহত ভক্তৰ যথেষ্ট সমাগম হয় ৰাতিপুৱাৰ ভাগতে ইয়াৰ কলিকতাৰ পৰা দৰ্শনাৰ্থী আহিছিলে কিন্তু তেখেতসকলে এক আঁঠু পানী ভালি ইয়াতে প্ৰৱেশ কৰিব লগা হৈছে আৰু সমান্তৰালভাৱে যদি মন্দিৰৰ চৌহদৰ দৃশ্য মূহ সতী থৈ দেখুৱাইছে যে যিফালে চোৱা যায় সিফালে পানী মাথো পানী প্ৰায় এক আঠুতকৈ ওপৰত পানী উঠিছে আৰু বিভিন্ন যিসমূহ গছ গছনি আছে গছ গছনিসমূহ আধালৈকে পানী পৰা পৰিলক্ষিত হৈছিলে আৰু হয়তো সম্ভৱ হ'লে টেলিভিশ্যনৰ আন এটা স্ক্ৰীণতে হওক বা আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে কিদৰে পূজাৰীয়ে একাঠু মানি খুচি তেখেতসকলে পূজা পূজা অৰ্চনা কৰিব লগা হৈছে সতীৰ্থ দৃশ্য দেখুৱাইছে এয়া হৈছে মহানগৰীৰ বেটকুছিস্থিত তিৰুপতি বালাজী মন্দিৰ বিশেষকৈ মাদ্ৰাজী সম্প্ৰদায়সকলে বা অসমীয়া সম্প্ৰদায়সকলে বিশেষকৈ হিন্দুসকলে বিষ্ণু বুলি তেখেতক আৰাধনা কৰে আৰু এই মুহূৰ্তত পৰিৱেশ দেখুৱাইছোঁ যিহেতু কাষেৰে বশিষ্ঠ নৈ গৈছে আৰু বশিষ্ঠ নৈ যোৱাৰ বাবে ইয়াতে পানীৰ বাবে তেখেতসকলে বহুখিনি কষ্ট কৰিব লগা হৈছে আৰু ইয়াৰে যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম বা কি ধৰণে এইটো যিটো গণেশ মন্দিৰ আছে অতিথি গণেশ মন্দিৰটো দেখুৱাইছে যে গণেশ মন্দিৰ এতিয়া পূজাৰীৰ ভিতৰত প্ৰৱেশ কৰিছে যদি এয়া চৌপাশ যদি চোৱা যায় চৌপাশে পানীৰে আৱৰি আছে আৰু ইয়াৰে যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম দাদা কি তেতিয়াৰ পৰা এনেধৰণৰ পানী হৈছে পানী আজি ধৰক দহ পোন্ধৰ দিন ধৰি আজি বিছদিন ধৰি বৰষুণ নেৰেপৰা হৈ আছে মাজতে কিছু খাম কাটিছিলে আজি তিনিদিন ধৰি যিটো ধাৰাষাৰ বৰষুণ হৈ আছে সেই বৰষুণৰ ফলত আপোনাৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে গুৱাহাটী মহানগৰী আদি কৰি আৰু বিশেষভাৱে আমাৰ বালাজী মন্দিৰৰ সমীপত আজি যুৱহাটী পোৱা যিটো মুখলধাৰ বৰষুণ তাৰ ফলত পানীটো আপোনাৰ সেই বশিষ্ঠ নদীৰ পানী আৰু কলা নদী পানীটো লগ হৈ পেলাই কাৰণ ব্ৰহ্মপুত্ৰতো বিপদসীমা ওপৰাধি বৈ আছে পানীটো যাবৰ ৰাস্তা নাই সেই কমাণে বস্তুটো বাঢ়ি আছে ফাললৈ আৰু এইটো যিহেতু জুল জুলাই মাহ এই জুলাই মাহতো আপোনাৰ অত্যন্ত ভক্তবা সমাগম বাঢ়ে ইয়াতে বাঢ়িব পৰা কিছু মাছ মাৰি আছিলে সেইবোৰ আজি ৰাতিপুৱাৰ পৰা ঘূৰি যাব লগা হৈছে পানীৰ কাৰণে বহুত অসুবিধা হৈছে আৰু দেখিছেনে তাকৈ বৰষুণ আহিলেই এতিয়া পানী কমাণেই বিপদসীমা ওপৰাধি হৈ বিপদসীমা অপত হৈ আছে এতিয়া আছিলে মন্তব্য আৰু আমি কিছু আগুৱাই যাম সতীৰ্থই দেখুৱাব যে ইয়াতে যিসমূহ প্লাষ্টিক আছিলে প্লাষ্টিকসমূহ এতিয়া আৱৰ্জনাসমূহ উঠিওৱা পৰিলক্ষিত হৈছে বিশেষকৈ বশিষ্ঠ নহয় গৈছে আৰু ব্ৰহ্মপুত্ৰ বিপদসীমাৰ ওপৰেৰে গৈছে এই মুহূৰ্তত চকীখিনি দেখুৱাইছে সতীৰ্থই যিসমূহ চকী আছে এই চকীখিনি দৃশ্য সতীৰ্থ দেখুৱাইছে আৰু এই চকীখিনি যদি চোৱা যায় চকীখিনি সম্পূৰ্ণৰূপে পানীৰ তলত ইয়াৰ সমান্তৰালভাৱে যি বেটকুচিস্থিত পুনৰ উল্লেখ কৰিছোঁ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ সমীপত থকা এই বালাজী মন্দিৰ তিৰুপতি বালাজী মন্দিৰ এতিয়া পানীৰ কবলত পৰিছে বিস্তীৰ্ণ অঞ্চল অকল বিস্তীৰ্ণ অঞ্চলেই নহয় গোটেই চৌপাশৰ কথা যি ক ইমূৰৰ পৰা সিমূৰলৈকে প্ৰত্যেকটো স্থানে পানীৰ কবলত পৰিছে মূল মন্দিৰত পানী প্ৰৱেশ কৰা নাই তাৰ বিপৰীতে সকলো চৌদিশতে এতিয়া পানী উঠা পৰিলক্ষিত হৈছিলে আৰু আজিৰ দিনটোত যদি চোৱা যায় বাহনসমূহ বাহিৰত ৰাখিয়ে যিসকল দৰ্শনাৰ্থী আহিছে তেখেতসকলক ভিতৰত প্ৰৱেশ কৰিব দিছে আৰু প্লাষ্টিকসমূহ যদি চোৱা যায় এতিয়া তাত উপঙি থকা পৰিলক্ষিত হৈছিলে আৰু মহানগৰীৰ এই বেটকুছিত সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো যিহেতু সতীৰ্থসকলে বিভিন্ন স্থানৰ দৃশ্য দেখুৱাই গৈছে ৰাতিপুৱাৰ ভাগত লেণ্ডশ্লাইডত দুজনকৈ লোক মৃত্যুমুখত হোৱাৰ খবৰ আহিছিলে সমান্তৰালভাৱে আন স্থানত নুন মাতি হওক বা এটা শিশু উঠি যোৱাৰ খবৰ আহিছিলে হাতীগাঁও সিজু বা নুনমাটি নাৰেংগী সকলোতে বানপানীৰ কবলত আৰু সমান্তৰালভাৱে মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰে যোৱা বেটকুচি যি বালাজী মন্দিৰ আছে তিৰুপতি বালাজী মন্দিৰ এতিয়া পানীৰ কবলত আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱালোঁ পোনপটীয়াকৈ এইসমূহ দৃশ্য